নমস্কাৰ দা উইকেন্ড ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছো আজি আপোনালোকলৈ লৈ আহিছো এটা ধুনীয়া কালাৰফুল ৰেচিপি আৰু হেয়া হৈছে ভীমকলৰ জেলি আমি সকলোৱে জানো ভীমকল আমাৰ স্বাস্থ্যৰ কাৰণে কিমান উপকাৰী কিন্তু বহুতে হয়তো নাজানে যে ভীমকল অসম আৰু উত্তৰ পূব ভাৰততে প্ৰধানকৈ পোৱা যায় জেলি বনাবলৈ আমাক ভীমকলৰ লগতে লাগিব চেনি আৰু নেমু ৰস মই 6টা ভীমকল লৈছো ইয়াত ধুনীয়াকৈ বাকলি গুচাই এতিয়া কলগিটা সৰু সৰু স্লাইচকৈ কাটি ললো এতিয়া কলখিনি মই এটা সসপেনত অলপমান পানী দি পেলাই মই বইল কৰিম মই প্ৰায় 750 ml পানী দিছো মই এইখিনি এতিয়া মিডিয়াম জুইত সিজিবলৈ দিম এইখিনি এতিয়া ধুনীয়াকৈ উতল আহিছে আৰু অলপমান উতলিব লাগিব আৰু ইয়াৰ কালাৰ চেঞ্জ হ'ব লাহে লাহে এতিয়া দেখিছে অলপমান কালাৰটো চেঞ্জ হৈছে আৰু এইখিনি মই প্ৰায় 20 মিনিট মান সময় এতিয়া সিজালো কলখিনি ধুনীয়াকৈ সিজিছে এতিয়া আমি ইয়াক সেকি পেলাই ৰসখিনি উলিয়াই লম এতিয়া অলপমান হেঁচি দিছো কলখিনি যাতে তাৰ ৰসখিনি ওলাই আহে আমি ৰসখিনি আকৌ সসপেন এটাত লৈ এতিয়া মিডিয়াম ফ্লেমত উতলাম এতিয়া ৰসখিনি উতল আহিছে আৰু এনে অৱস্থাতে আমি চেনিখিনি দি দিম জেলিটোত মই 1.5 কাপ চেনি ব্যৱহাৰ কৰিছো আপোনালোকে নিজৰ সোৱাদ অনুসৰি চেনিটো ব্যৱহাৰ কৰিব চেনিৰ পৰিমাণটো আসলতে কলৰ সোৱাদৰ ওপৰতো নিৰ্ভৰ কৰে কিছুমান কলৰ সোৱাদটো বেছি থাকে কেতিয়াবা কিছুমানৰ কম হয় এতিয়া 1/4 কাপ মই নেমু ৰস দি দিছো এতিয়া এইখিনি আমি জুইত উতলাই থাকিম আৰু উতলাই ডাঠ হ'বলৈ দিম এটা কথা মন কৰিব আমি চেনিখিনি দিয়াৰ পৰা এইখিনি কনষ্টেন্টলি লৰাই থাকিব লাগিব নহলে ই তলত লাগি ধৰিব পাৰে ভীমকলৰ জেলি আটাইতকৈ ভাল লগা কথাটো হ'ল ইয়াত কোনো ফুড কালাৰ ইউজ নকৰাকৈ ইমান ধুনীয়া ৰং আহে আপোনালোকে দেখিছে ডাঠ হৈ অহাৰ লগে লগে জেলিখিনি ইমান ধুনীয়া এটা কালাৰ আহিছে দেখাত হৈ গৈছে তো আমি এবাৰ নিজে চেক কৰি লম এইখিনি পাৰফেক্টলি কুকড হৈছে নে নাই চেক কৰিবৰ কাৰণে আমি এটা বাটিত অলপ পানী লৈ ইয়াৰ এটোপাল জেলি দি চাম জেলিখিনি বহলি নগৈ যদি এনেকৈ গোটা বান্ধি থাকে তেতিয়া জানিব যে জেলিখিনি ভালদৰে কুকড হৈ গৈছে এতিয়া গেছৰ ফ্লেম অফ কৰি এইখিনি ঠাণ্ডা হ'লে এটা বটলত ভৰাই ৰাখিম ভীমকলৰ জেলি দীঘলীয়া সময়ৰ বাবে ব্যৱহাৰ কৰিব বিচাৰিলে আপোনালোকে জেলিটো ফ্ৰিজত ৰাখিব আমাৰ আজিৰ ৰেচিপিটো কেনে পালে জনাবলৈ নাপাহৰিব এই সুস্বাদু ৰেচিপিটো আপোনালোকেও বনাই খাই চাব আকৌ এবাৰ কওঁ লাইক কৰিব সাবস্ক্ৰাইব কৰিব আৰু এনে ধৰণৰ টেষ্টি এণ্ড হেলদি ৰেচিপিৰ বাবে চাই থাকিব দা উইকেন্ড ৰেচিপি বাই